আজি প্ৰথমবাৰ ভাত খোৱাৰ ভিডিঅ' বনাইছোঁ তো আজি মানে মই বনাইছোঁ ভাত যিহেতু ভাদ মাহ চলি আছে মা গ'ল নামঘৰত সেই মই বনালোঁ আজি এইফালে বনালোঁ দাইল বনালোঁ এইফালে তাৰপিছত কণী বইল কৰিলোঁ আৰু এইফালে আছে ফ্ৰাই মাছ এইফালে ভাত কেৰেলাৰ ভাজি আৰু এইফালে পটল ভাজিছোঁ গতিকে আজি প্ৰথম ভাত খোৱা ভিডিঅ' দিব ওলাইছোঁ গতিকে বেয়া কমেণ্ট নকৰিব আৰু দেই ৰাইজ মানে ঘৰত কি হয় মা যেতিয়া নাথাকে মানে মই ভাত বনাবলগীয়া হয় আর মই মানে ভাজি বনালে এনেকে নহৰু মানে দি দিওঁ তাতে ভাল লাগে খাই মাছত মানে কাঠ থাকিলে খুব মানে অসুবিধা লাগে দুবাৰমান ডিঙিত মানে কাঁইট লাগি গৈছিলে মাঘৰ বিহু উৰুকা আছিলে সেইদিনা আৰু সেইদিনা মানে ভিনদুৱে খৰীয়া মাছ দিছিলেহি আৰু মই খালোঁ খাই পেলাই মানে ডিঙিত লাগিলে কাঁইট প্ৰায় পাঁচদিনমান কাঁইত যোৱা নাই অশান্তি একদম আৰু সেইদিনাখন মানে উৰুকা দিনা আমাৰ ঘৰৰ কাৰোবাৰে মানে উৰুকা ভাত খোৱা নহ'লে কেতিয়াবা মানে মাছ খালে অলপ ভয় লাগে আৰু এইটো হৈছে সৰু টিকলা জলকীয়া ময়ো ৰুইছিলোঁ মানে জলকীয়াটোহে সৰু কিন্তু জ্বলা বহুত আছে গম পাই যায় একদম ঘৰৰ আগতে গুৰ এজনীয়ে ফোন কৰিছিলে মানে বৰুজনীয়ে তিনিদিনৰ আগতেই কণ্টেক্ট মনিটাইজেশ্যন পালে কিন্তু মানে চেটআপটো কৰিব পৰা নাই আহিব বোলে মোৰ ঘৰলৈ মই কৈছোঁ যে খালীহে তাত আহিলে নহ'ব মিঠাইলৈ আহিব লাগিব এটা কথাই ভাল লাগিছে মানে মোৰ ফ্ৰেণ্ডলিষ্টত যিমানখিনি আছিলে মোৰ চিনাকি বেছিভাগে মানে কণ্টেণ্ট মনিটাইজেশ্যনটো পাই পেলাই তাৰ বাবে ভাল লাগিছে আৰু জলকীয়া খাইছিলোঁ যে গৰু জ্বলা লাগি আছে মানে